हे गाइस की खबर সকলোৰে সো আজি হল সানডে মৰ্নিং আৰু যেহেতু সানডে হয় হেতু কাৰণে ভাবিছো কিবা এটা স্পেশাল বনাও ব্ৰেকফাষ্টত আৰু স্পেশাল বুলি কলে আলু পৰঠাটো আহে মোৰ লিষ্টত মানে আলু পৰঠাটো খাই মই বহুত বেছি ভাল পাওঁ যেতিয়াও ভাল পায় আমাৰ আবাও ভাল পায় সবে আলু পৰঠা খাই ভাল পাওঁ আমি তিনিটা হকটকত মানুহ যে সেইটো কাৰণে আলু পৰঠা খাই ভাল পাওঁয়ে মানে सो भाविल मैं इतना आलू पराठा बनाऊँ इतना मैं बनाब लैसो आलू पराठा सो तार मैं लैसो आटा और एक आशीर्वाद आटा तो जो है तक मैं अक निमख दिल पानी दी आसो मैं मैंने जीत लगे अलग अलगक पानी मैं ठंडा पानी दी बहुते कन्फ्यूजन है आशीर्वाद आटा तो मैं रंगा आटा जो ठंडा पानी ने गरम पानी दी आम खुच लगे कि ठंडा पानी दिए खुच लगे साधारण और इतना मैं अक रिफाइंड तल दिल रिफाइन दूँ मैं इनके स्लेबनते लल्द अलग पतला अलग कोमल हे खुचिल तार पास अक रिफाइन सानी मैं प्लेटते थो इतना मैं जो स्टाफिंग रेडी कर लो आलू बइल कर तीन आलू लैसो बइल जीतु मानु तीन चिंता तीन आलू लैसो और तार पद इतना आलूकटा और तक मैं दिल पिंज अकमानक अक जीरा गुड़ अकमान धनिया गुड़ और जो रेड चिली पाउडर है सैया और हल्दी निमख সেইখিনি দি মই ভালদৰে এটো হানি লৈছো হালধি কিছমানে নিদিয়ে মই কিন্তু দিও ভাল লাগে অকমান দেখিবলে আৰু ভালদৰে এখিনি হানি থৈ দিলোঁ এতিয়া মই এটা এটা লাডু কৰি লম লাডুকিটা ভালদৰে গোল কৰি লম এনেকে তাৰ পিছত পৰাঠা বনাবলৈ ষ্টাৰ্ট কৰি দিম মই আলু পৰাঠা এনেকে বনাও এটো একদম সিম্পল হৈ যায় একো বেলেগ কষ্ট কৰিবলৈ কাম নাথাকে আপোনালোকে এটো কেনেকে বনায় মোক ক'ব চাগে সবে এনেকেই বনায় নেকি বেছিভাগ तथा कबसन आपन के बनाए और आलू पराठा खा अपने भल पाए ना नपाय सीट कथाओ मूक कब दे सो इतना मैं एटा एटा गोटेक बना लम आलू पराठा बनाले अक टाइम तो लगे जीत आलू तरह टाइम दु लगे आको दुबार दुबार बेलब लगे एने जाए न कि हम खाने जीत टेस्टी है और कतो जाए दौरा दौरी ना सो टाइम जीत आसने भल्क बना भाई मानुर पेट तो खोज थे मानुर सब है बार आम मानुबूर खाते मोरू बेसिके खाना सदा भल हम लगे जेडक मैं कौ सान्डे स्पेशल जेडे क्यों आम सदा सान्डे स्पेशल कि लगे तक और इतना मैं शिकी आसो सो हेने के खा ललो टेस्टी टेस्टी आलू पराठा अपना खा बना मिली दे रेसिपी बुलिये दी बार खाली इमो भल्क भिडिओ करें एपा स्टेज भिडिओ कर दिगदार है एपात दी थो बार अर्डर सपात आते मोर रेसिपी भिडिओ दी भल हम सो तक सबसे मैं रेसिपी दीम बार जिम्मान पारो और यह मैं अलग ऊर देखा दीसूँ केनेकै शिकीसूँ आलू पराठाकटा कारण ना भर तो आको निशिजीब न सो कारण भल्क देखा लैसो एबार तक गम पा जिस नजाने कारण मोर भिडिओ बहुत बोर छाल चाय जो धरक इतना खाना बनबले इमान शिका ना और शिक्ब एने टाइप और सो सो कारण भल्क मैं देखा चेस्ा करूँ मूक मैंने कय मेसेज करेसिपी तो भल्के दुन आम ट्राई करम और बहुते मैं दिया रेसिपी बनाए भल पाए भल लगे हेटे जानी मैं खूब भल लगे मुझे कमेन्ट कर इन्स्टा ह्वाट्सएप मेसेज कर मूल भिडिओबूर विषय रिव्यू दिए खूब भल लगे मोर धेमाजी बागी आए मूल भिडिओबूर कथा मैंने मूल कै थे और प्रत्येक कथाते मूल गाइड कर सो सो भल लगे मोर बनाए बार ब्लग सो सो कारण बहुत भल लगे और इतना मैं खाम आलू पराठा सस दिखनी गाइज नासिन्स ब्लग्स आन इति ब्लग सकुके स्वागत जानसो भिडिओ स्टार्ट के करूँ मैं पराठा बनवार कि भिडिओ मैं इतना अपना वेलकम जानसो कारण इतना मैं घमी तो चाक ना आज मैं एकदम स्टाइल स्टाइल करूँ कारण सदा कि एकदम बोरींग बोरींग ब्लग बन थीम ब्लग बनबा अक लिपस्टिक सिपस्टिक लगे लैसो और सो मैं उठिल उठी तार पद गा धो पराठा बनालो आलू पराठा आज जीत सान्डे है सो सान्डे स्पेशल आलू पराठा बनालो भाईटी सीओ खाले मो खाल जेडे खाले कि भिडिओ नेडे खा पिछड़ा जेड ऊलो गल काम से सो इतना मैं अक बहि भाई भिडिओ तो स्टार्ट कर आज सान्डे एक बर्तमान लेकिन प्लेनिंग आम ना दे कि नको कारण बरखुण दी आस बरखुण कि प्लेनिंग करके मेक्सी कल कहटे पिंधि इतना के मैं अकान कुरान शरीफ पढ़ी लो नमाज पढ़ी उठिल
এইখিনি টাইম একদম চুকুন টাইম, মানে যিখিনি টাইমত কোরআন শরীফ পঢ়া হয়, নামাজ পঢ়া হয়, এইখিনি একদম মানে দিনটোৰ কোৱালিটি টাইম আৰু। তাতকৈ ভাল লগা টাইম নাই, কিন্তু বহুত মানে বহুত ভাল লাগে অ'। হেই গাইজ, এতিয়া মই নামাজ কোরআন পঢ়ি আছিলোঁ বাৰু, আৰু এই ভুল গছজোপা আজি এজোপা মানে চিঙোৱাই পেলাম আৰু, বাবু আহিছে এজোপা কাটি দিব, কাৰণ চাব দেই মই দেখাইছোঁ কি এজোপা চাওকচোন কিমান বগাইছে, মানে ক'ৰ পৰা কেনেকৈ বগাইছে দেখিছেনে এজোপা, কিন্তু এটাও ভুল লগা নাই। গছজোপা অকণো মন নাছিলে মোক কটোৱাই দিবলৈ, কিন্তু উপায় নাই, ভয় লাগিছে, ইমান সাপ ওলাই আছে আমাৰ ওচৰে পাঁজৰে য'ত ত'ত, সেইটো কাৰণে সাপ ওলাব বুলি ভয়তে গছজোপা আজি কটোৱাই দিম, বাবুক মাতিছোঁ সেইজোপা কাটি দিব আৰু। দুখ লাগিছে ইমান বগাইছে, কিন্তু ভুল নাই লগা, বগাইটো একো লাভ নাই, এনেও গছজোপা। এতিয়া মই বনাবলৈ হৈ গ'লোঁ ভাত, এইফালে দাইল পাতি থৈছোঁ, চাউল তিয়াই থৈছোঁ আৰু পূৰা বনোৱাত লাগি গ'লোঁ। এয়া মই আলু চব্জি বনাই আছোঁ, মানে আদা নহৰু মছলা চছলা চব দি যেনেকৈ বনাই দিওঁ তেতিয়া খাবলৈ কাৰণে টেষ্ট লাগে। তাতে পিছে মই মাংসত পিচমান দি দিম, তেতিয়া মানে টেষ্টটো ইনহেন্স হৈ যায় আৰু। চ' ছানডে যিহেতু ক'তনো সুদাকৈ ভাত খাব, যেতিয়া অকণমানটো স্পেচিয়েল কৰিব লাগিব, আৰু যাহা তাহা বনালে নাখায়, যেতে বেয়া পায়, অকণমান তাক মানে সোৱাদ লাগে। আচলতে আমাৰ মায়ে জেদৰ মানে মা ঢুকালে বাৰু, তেওঁ মোৰ শাহুমা, তেওঁ বহুত টেষ্টি টেষ্টি খানা বনাইছিলে, চ' সেইটো কাৰণে, আৰু আমাৰ আব্বায়ো বহুত টেষ্টি খানা বনায়, চ' জেদৰ মানে পূৰা টেষ্টি খানা খোৱা হেবিট আছে আৰু। আৰু এয়া আজি আমাৰ থালিখন একদম চিম্পল আৰু টেষ্টি এখন থালি, আৰু ভাত পানী খাই শুই আছিলোঁ, তাৰপিছত জেদ ওলাই গ'ল, তাৰপিছতে আহিলে আলহী ঘৰলৈ। দৌৰা দৌৰিকৈ ভাবি নাপালোঁ কি বনাওঁ, পুৰি বনালোঁ, তাৰপিছত এগটো অমলেট কৰি দিলোঁ, এয়া বাবুৱে পিঁয়াজ কাটি দি আছে, আৰু এয়া আমাৰ আজি অতিথি চাহ খাই আছে। দৌৰা দৌৰিকৈ সিহঁতি নোকোৱাকৈ আহিছে, কি কৰোঁ কি নকৰোঁ লাগিছে, আগে ক'লে মই কিবা কিবি কৰি থ'ব পাৰোঁ, ইমান বেয়া লাগিছে পিছত মোৰ। হেই গাইজ, একদম নোকোৱা নেমেলাকৈ আলহী গুচি আহিলে নহয় আজি ক্ষেমাংক সুস্মিতা কাপোৰ, আলহী গুচি আহিলে মই মানে একদম দৌৰা দৌৰিকৈ, মই ব্লগিং তেনেকৈ কৰিবই নহ'লে, অকল সিহঁতক খাওঁতে অকণমান চাগে কৰিছিলোঁ, তাৰপিছত আমি দুজনীয়ে বহুত টাইম কথা পাতিলোঁ, একদম বহুত ভাল লাগিলে কথা পাতি, কোনোবা আহিলে মোৰ এনেও ভাল লাগে, তাতে তাই আহিছে, ফ্ৰেণ্ডো হয় আৰু জেদৰো ফ্ৰেণ্ডৰ আৰু ৱাইফ হয়, চ' ডাবল ডাবল ৰিলেশ্যন, ভালো লাগিছে। আৰু এতিয়া 10টা বাজিছে, আমি এতিয়া খাব লৈছোঁ ভাত, আৰু মোৰ ভাত চাব দেই, মই মানে হাতী আহোঁতে নাখালোঁ, এইবোৰ চব থৈ দিছিলোঁ, এতিয়া ৰাতি ভাতৰ লগত চব খাই দিওঁ আৰু। কি হ'ল, এয়া মিঠাই আধা জেদে খালে, আৰু এয়া পুৰি বনাইছিলোঁ, পুৰি আছে, আৰু এয়া আবাই দাম আলু বনাইছিলে, এয়া চেৱাই লৈছোঁ, এয়া দাইল ভাত, জেদা ফ্লেটত একো নাই। এতিয়া পিটিক কেনে খাই লওঁ, আৰু খোৱাৰ আগতে এই ব্লগটো শেষেই কৰি দিওঁ, এতিয়ানো কি কৰিম, একো নকৰোঁৱেই, ছানডে ব্লগটো আজি এনেকৈ শেষ কৰিলোঁ আৰু। তো আজি ব্লগটো মই ইমান যদি শেষ কৰি দিওঁ, যদি আপোনালোকে চাই ভাল পায় তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো, আৰু মোৰ ভিডিঅ'জবোৰ চাব আকৌ দেই, বাই বাই, টেক কেয়াৰ।